নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ দিল্লীত গৃহমন্ত্ৰীৰে অসমৰ দল সংগঠনৰ প্ৰথমলানি বৈঠক সমাপ্ত হৈছে। এই বৈঠকত ভাগ লৈছিল অগপ, এআইডিএফ, বিপিএফ আৰু কেইবাটাও জনজাতীয় সংগঠনে। বৈঠকৰ পাছত সন্তুষ্টি প্ৰকাশ কৰে বিপিএফ সাংসদ বিশ্বজিৎ দৈমাৰীয়ে। কেবক লৈ উত্তৰ পূবৰ ৰাইজ শংকিত হোৱাৰ প্ৰয়োজন নাই বুলি মন্তব্য কৰে দৈমাৰীয়ে। আনহাতে ষষ্ঠ অনুসূচীৰ অধীনত খিলঞ্জীয়া ভূমিপুত্ৰৰ সুৰক্ষা ব্যৱস্থা নিশ্চিত কৰাৰ লগতে অসম চুক্তিৰ 6 নম্বৰ দফাৰ আধাৰত খিলঞ্জীয়ালৈ সুৰক্ষা প্ৰদান কৰা হ'ব। আনহাতে ভাষা, সংস্কৃতি, ভূমিৰ অধিকাৰ ৰক্ষা কৰাৰ আশ্বাস দিছে কেন্দ্ৰীয় চৰকাৰে। এই মন্তব্য বিশ্বজিৎ দৈমাৰীৰ। এমেণ্ডমেণ্ট বিল, ইয়াৰ বিষয়ে কিছু ব্ৰিফিং দিলে আৰু বিল মানে যিকোনো প্ৰকাৰে আহিবই আৰু বিলখন পাছ কৰিবই সেই কথাটো ক'লে। গতিকে সেইটোৰ ক্ষেত্ৰত আমাৰ ক'বলগীয়া বিশেষ মানে একো নাছিলে। আমাৰ ক'বলগীয়াটো হ'ল যে খিলঞ্জীয়া মানুহৰ যাহাতে এই বিলখন পাছ হৈ যোৱাৰ পিছত ক্ষতি হ'ব নালাগে, মানে অসমৰ মানুহৰ ক্ষতি হ'ব নালাগে, যিটো আগৰ পৰাই এটা আশংকা হৈ আহিছে। গতিকে আজি গৃহমন্ত্ৰী ডাঙৰীয়াৰ পৰা যিখিনি স্পষ্টীকৰণ পালে আমি সন্তুষ্ট, আমি সুখী। আৰু তাত আমাৰ নৰ্থ ইষ্টৰ কোনো মানুহৰ ইমান চিন্তা কৰিবলগীয়া বিষয় নাই। নাম্বাৰ ওৱান মই কৈছোঁ যে 6 নম্বৰ দফাৰ কথাটো তেওঁ কৈছে, যিখিনি সাধাৰণ মানুহ আছে, খিলঞ্জীয়া অসমীয়া মানুহ আছে, এওঁলোকৰ কাৰণে 6 নম্বৰ দফাটো মানে অসম চুক্তিৰ 6 নম্বৰ দফাটো খুব মানে ধুনীয়াকৈ ইয়াত কলা, সংস্কৃতি, ভাষাৰ পৰা আৰম্ভ কৰি মাটি বাৰীৰ ক্ষেত্ৰত বা ৰাজনৈতিকভাৱে যিখিনি সুৰক্ষিত মানে হ'ব লাগে সেইটো সাংবিধানিকভাৱে এইটো কৰা হ'ব। বাকী 6 চিডুল এলেকাত 6 চিডুলৰ যি আইন আছে সেই আইনমতে 6 চিডুল এৰিয়া সুৰক্ষিত হ'ব, 6 চিডুল এৰিয়া তাত নাহিব। তাৰমানে এইটো আকৌ মানুহে ভুল বুজিব খোজে। আজিৰ দিনটোত ভাৰত সংবিধানৰ ষষ্ঠ অনুসূচীত বসবাস কৰা মানুহসকলেহে অকল তাত মানে আপোনাৰ বিভিন্ন প্ৰিভিলেজবিলাক এনজয় কৰিব পাৰে, তো সেয়া বাহাল থাকিব। আপোনাৰ 6 চিডুল নোহোৱা এৰিয়া আছে, বিশেষ কৰি অসমত মানে আমাৰ যিটোলৈ ইফালে ইছ্যু হৈ আছে, তাত 6 নম্বৰ দফাৰ দ্বাৰা আমাৰ খিলঞ্জীয়া অসমীয়া মানুহৰ সুৰক্ষাৰ ব্যৱস্থাটো তেখেতে আজি এছুৰেঞ্চ দিছে। আৰু যিদিনা পাৰ্লিয়ামেণ্টত বিলটো আহিব মানে সেইদিনা তেখেতে প্ৰথম 6 নম্বৰ দফাৰটোৰ দ্বাৰাই আমাৰ খিলঞ্জীয়া অসমীয়া মানুহৰ কাৰণে কি ধৰণৰ সুৰক্ষাৰ ব্যৱস্থা কৰা হ'ব সেইটো তেখেতে পাৰ্লিয়ামেণ্টত প্ৰথম সেইটোৱে এছুৰেঞ্চটো দিব বুলি কৈছে। 2014 ডিচেম্বৰ কাট অফ ডেটটো মানে আজিলৈকে যিখিনি অলৰেডি আছে মানে সেইখিনি কথাটো মানে কোৱা হৈছে এতিয়ালৈকে। তাত ছাপ'জ টেকনিকেলি ইয়াৰ ৰাস্তা পদূলিবিলাক কেনেকৈ হ'ব সেইটো পিছৰ কথা, কৈছে তেনেকুৱা ধৰণৰ যিবিলাক ইছ্যু আছে যে অসমীয়া মানুহ, খিলঞ্জীয়া মানে মানুহ, অসমৰ যিসকল আছে তেওঁলোকৰ কোনো কলা, সংস্কৃতি, ভাষাৰ পৰা আৰম্ভ কৰি আপোনাৰ মানে মাটি বাৰীৰ যিটো অধিকাৰ, এই অধিকাৰৰ সুৰক্ষা নিশ্চিত কৰা হ'ব। তাত কোনো ক্ষেত্ৰত মানে কেন্দ্ৰীয় চৰকাৰে এই কেবৰ দ্বাৰা মানে আপোনাৰ এফেক্ট হ'বলৈ নিদিয়ে। সকলোৱে একেলগে মানে বহিছে, বিপিএফ আছে, এজিপি আছে, এআইইউডিএফ আছে, আপোনাৰ তাৰপিছত আমাৰ 6 চিডুল এৰিয়াৰ গোটেই কাউন্সিলৰ মানে চিফ আৰু বাকী ডেপুটি চিফ, EMসকল আছে। গতিকে চবৰ মাজত এইখিনি মানে ব্ৰিফিংটো হৈছে না চবে, যদি চবৰে সুৰক্ষিত হয়, খিলঞ্জীয়া অসমীয়া মানুহৰ যদি কলা, সংস্কৃতি, ভাষাৰ পৰা আৰম্ভ কৰি মাটি বাৰী, ৰাজনৈতিক অধিকাৰ যদি মানে কোনো ক্ষতি নহয়, 6 নম্বৰ দফাৰ দ্বাৰা যদি অসমৰ অসমীয়া মানুহৰ সুৰক্ষা নিশ্চিত হয়, তাতো আৰু ক'বলগীয়া বিল আনিবলৈ গৈছে চিটিজেনশ্বিপ মানে এমেণ্ডমেণ্ট বিল, তাত যাহাতে আমাৰ অসমখন আমি ক্ষতি নহয়, সুৰক্ষিতও হয়, কথাটো এইটোৱেই আছিলে। আৰু এইখিনিত আমাক আজি গৃহমন্ত্ৰী ডাঙৰীয়াই সম্পূৰ্ণভাৱে এছুৰেঞ্চ দিছে, তাত কোনো তাৰ স্থানীয় খিলঞ্জীয়া অসমীয়াখিনিক ক্ষতি হোৱাকৈ তেওঁ একো নকৰে। আৰু এইটো তেওঁ মানে যেতিয়াই সেই বিলটো আহিব প্ৰথম তেওঁ এইটোকে নিশ্চিত কৰিব বুলি কৈছে।